हेलो एवरीवन की खबर आपतालेकर आखा करू आपतालोक सकलोय बहुत बेसी भाले आसे आरो आजि हल अष्टमी सकलोके दुर्गा पूजार बहुत बहुत शुभेच्छा थाकिल आरो घर भिडिओ कराय नहले एकदम आहि पूजार मंडपते भिडिओ करिसु आरो आमि आहिसु साकी दिबले उसरे लगर जनिर लगत टेटल ब्लग टु इत्यापा स्टार्ट करिसु मय भानु मोर चेनेल भानु ब्लग्स ला आपतालोक सकलोके स्वागतम जानाइसु आरो एबार प्रथमबार आमि गुलाघाटत पूजा साम आरो इत्या रातिपय साकी गस दिलं गधुलिके आहिम आमि पूजा साबले आरो परिबेक्टु साउकसन इमा মানে মানুহ ভিৰ চাকি দিয়া আৰু এয়া টিকলিজনীও আহিছে আমাৰ লগত আৰু মই অকণমান অকণমান ভিডিঅ' কৰি দিছোঁ তাইও ভিডিঅ' কৰি দিছোঁ আৰু পূজা দি আহি আমি ৰেষ্টুৰেণ্ট এখনত সোমালোঁ বহুত ভোক লাগিছে কাৰণ ৰাতিপুৱাৰ পৰা একো খোৱা নাই আৰু অকণমানজনী চাওমিন ল'লে আমি ল'লোঁ চালে ভটৰে মানুহ ইমান ভিৰ মানে বহিবলৈ জেগা নাই আৰু খানা দিয়াত ইমান দেৰি কৰিছে আৰু খাই লওঁ খাই লৈ তাৰপিছতে ৰাতিলৈ আহিম পূজা চাবলৈ সেইবাবে ব্লগটো শেষলৈকে চাব তেতিয়া গম পাব গোলাঘাটৰ পূজা কেনেকুৱা ফাইনেলি আমি আহি গ'লোঁ পূজা চাবলৈ এতিয়া বেছি 7টা আৰু আমি আহি গ'লোঁ কাৰণ বেকগ্ৰাউণ্ডত বহুত গান বাজি আছে আৰু ভইচ অভাৰ দিয়ে কৈছোঁ গাড়ী ৰখাবলৈ একেবাৰে জেগা নাই একদম দূৰত মনৰ পৰাই ৰাখিবলৈ গৈছে আমি দুটাই ৰখি এয়া লাইটবোৰ চাই আছোঁ দেখিছে নহয় লাইটবোৰ বৰ ভাল লাগে মনে কিন্তু নুখোজে কাৰণ সি ডাঙৰ হ'ল আৰু মানুহ কি ক'ব খোজকাঢ়িব দৰকাৰে নাই ঠেলি ঠেলি লৈ যাব আৰু ইমান মানুহ মই প্ৰথমবাৰ দেখিছোঁ কাৰণ সৰুৰ পৰা ডিপুত পূজা চাইছোঁ ইমান মানুহ আজিলৈকে দেখা নাই কিন্তু গোলাঘাটত একদম বহুত বেছি মানুহ সেইবাবে শেষলৈকে ভিডিঅ' এইটো চাব তেতিয়া গম পাব কিমান মানুহ ইয়াত মা দুর্গা আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকুর পিঠে পড়লো কাটি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ লাগলো দোলা কাশের বনে হিমেল শরত টানে লাগলো দোলা কাশের বনে হিমেল শরত টানে দেখিছেনে গোলাঘাটৰ পূজা কিমান ভিৰ
ভালো লাগিছে বাৰু, কিন্তু খোজকাঢ়িবলৈ বহুত কষ্ট হৈছে। এনেকুৱা পূজা প্ৰথমবাৰ দেখিলোঁ, ইমান ভিৰ থকা পূজা। তাৰপিছত মনে খাই পাপৰি চাট বিচাৰি বিচাৰি দোকান এখনত পালোঁ। মই কিন্তু ইমান ভাল নাপাওঁ, মনৰ পাপা সেইকাৰণে অকণমান টেষ্ট কৰি চালে। আৰু আমি আহিছিলোঁ 7টা বজাত পূজা চাবলৈ, এতিয়া বাজিছে 8টা আৰু মানে পূজা চাবলৈ মন নাই বোলে, মনৰ খোজকাঢ়িবলৈ বৰ কষ্ট হৈছে। এয়া লাইটবোৰ দেখিছেনে, ইমান ধুনীয়া ধুনীয়া আৰু দেখি ভালেই লাগে, সেইবাবে অলপ ভিডিঅ' কৰিলোঁ। তাৰপিছত আহি গ'লোঁ, এয়া ঘুগুনি আৰু আলুৰ চপ খালোঁ। আৰু আমি এতিয়া ঘৰলৈ গুচি যাম, কাৰণ মনৰ মানে খোজকাঢ়িবলৈ বৰ কষ্ট হৈছে বোলে। আৰু আজিৰ ব্লগটো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব, যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব। আকৌ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ, তেতিয়ালৈকে বাই বাই।